আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে মই স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে আৰু আমাৰতো ভালেই বুলি ক'ব পাৰি। বৰ্তমান ঘৰলৈ আহিছোঁ যোৱাকালিয়ে। যোৱাকালি আবেলি পাইছোঁহি। বিয়াত আমাৰ খুৰা ল'ৰা এজনৰ বিয়া, আজি বিয়া আছে, সেইকাৰণে আহিলোঁ আৰু যোৱাকালিয়ে। তাৰপিছত চাই দিব ভিডিঅ'টি, কি বাৰু দেখুৱাম আপোনালোকক। পানী তুলি অহাৰ পিছত সকলোখিনি এয়া চোতালতেই বহিছে। আয়তীখিনি চাহ দিছে, চাহ তামোল সকলোখিনি। পানী তুলি অহাৰ পিছত আৰু এইখিনি তেওঁলোকক আৰু পাণ তামোল দিব লাগিব, তেল সেন্দুৰ দিব লাগিব আয়তীখিনি। যিয়ে নহওক মানে তেল সেন্দুৰখিনি যিটো সকলোতকৈ ডাঙৰ, গতিকে তেল সেন্দুৰখিনি আৰু তামোল পাণখিনি দিবই লাগিব। সেইখিনি মাকেই হওক বা দৰাই দিব লাগে, দৰা বা মাকেই হওক দি পেলাই একেলগে মানে সেৱা এটা ল'ব লাগে। এয়া দেখিছে দৰা পাণ তামোল দিছে আয়তীৰ মাজত, দি এটা সেৱা ল'ব, আশীৰ্বাদ ল'ব যুগ্ম জীৱনৰ কাৰণে, যিহেতু এয়া আৰম্ভণি। গতিকে আয়তীসকলৰ পৰা অকণমান আশীৰ্বাদ ল'বৰ কাৰণে এয়া সেৱা লৈছে। বিয়াত মই সেইদিনটো ভালকৈ থাকিব নোৱাৰিলোঁ, কিয়নো ছোৱালী আগৰ পৰা নাছিলে, কিন্তু সেইদিনাখন 12টামান বজাৰ পিছত তাই হঠাতে ইমান জ্বৰ আহিলে, জ্বৰৰ কাৰণে তাইকো নিব নোৱাৰি তেনেকৈ হুলস্থুলীয়া পৰিৱেশত। গতিকে তাইৰ লগতে মই তেনেকৈ ঘৰতে থাকিলোঁ আৰু বিশেষ আৰু বিয়াখনত থাকিব নোৱাৰিলোঁ। সেইকাৰণে যিখিনি ভিডিঅ' কৰি ৰাখিছিলোঁ সেইখিনি আপোনালোকৰ লগত
সেইখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টি চাই কেনেকুৱা পালে শেষত জনাবলৈ নাপাহৰিব।